হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম এগেইন এণ্ড এগেইন টু মাই চেনেল কোৱালিটি ওৱান লিমিটেড। আপোনালোক প্ৰত্যেকে নিজৰ নিজৰ যত্ন লৈ আছেনে? লৈ থাকিব, কাৰণ মই সদায় সেইটোৱে বিচাৰোঁ। থাম্বনেইলটো দেখিতো আপোনালোকে অনুমান কৰিব পাৰিছে যে আজিৰ ভিডিঅ'টো সঁচাকৈ এটা ধামাকেদাৰ ভিডিঅ' হ'ব, কাৰণ আজি মই আপোনালোকক 300 কোটি টকাৰো বেছি বাজেটৰ গুৱাহাটী গেটৱে ফেৰী টাৰ্মিনেলৰ নতুন নিৰ্মাণ কাৰ্য দেখুৱাম। আপোনালোকে জানি ভাল পাব ফ্ৰেণ্ডছ যে গুৱাহাটীৰ ফেঞ্চি বজাৰত বনাই থকা গুৱাহাটী গেটৱে ঘাট টাৰ্মিনেলটো ভাৰতৰ ভিতৰতে প্ৰথমটো মডাৰ্ণ ৰিভাৰ টাৰ্মিনেল হ'ব, অৰ্থাৎ আধুনিক নদী ঘাট হ'ব। আৰু এতিয়া আপোনালোকক মই গ্ৰেট নিউজটো দিওঁ যে এই নতুন মডাৰ্ণ ৰিভাৰ ফেৰী টাৰ্মিনেলটো এই বছৰতে অৰ্থাৎ 2024 চনত মুকলি হোৱাৰ পূৰা সম্ভাৱনা আছে। মই গুৱাহাটীৰ ফেঞ্চি বজাৰত আছো আৰু আপোনালোকে নিশ্চয় দেখা পাইছে মোৰ পিছফালে গুৱাহাটী গেটৱে ঘাট টাৰ্মিনেলৰ নিৰ্মাণ কাৰ্য কিমান ধুনীয়াকৈ বনোৱা হৈছে চাওক। মই যিমান পাৰি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম আৰু পূবফালৰ পৰা পশ্চিমফাললৈ নিৰ্মাণ কাৰ্য এইটো যে দেখুৱাম। তাৰোপৰি ফেৰী টাৰ্মিনেলটোৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ মাজলৈ যিমানখিনি নিৰ্মাণ কাৰ্য হৈছে আপোনালোকক মই সঁচাকৈ দেখুৱাম। তো চাই থাকক ভিডিঅ'টো, সঁচাকৈ এক্সাইটিং হ'ব। মই গুৱাহাটীৰ ফেঞ্চি বজাৰত আছোঁ আৰু ইয়াৰ পৰা অলপমান পূবফালে আছে শুক্লেশ্বৰ মন্দিৰটো, তাৰপিছত পাণবজাৰ বাছ ষ্টেণ্ড আপোনালোকে নিশ্চয় চিনি পাইছে। আৰু গুৱাহাটী গেটৱে ঘাট টাৰ্মিনেলৰ অলৰেডি মই 3টা ভিডিঅ' বনাইছোঁ, আপোনালোকে চাব। গুৱাহাটী গেটৱে ঘাট টাৰ্মিনেলৰ অলপমান পশ্চিমফালে ফেঞ্চি বজাৰৰ বাছ ষ্টেণ্ডটো আছে। ফেঞ্চি বজাৰৰ ফুট অভাৰব্ৰিজখন আপোনালোকে সকলোৱে চিনি পায়। প্ৰথমতে আপোনালোকে ফ্ৰণ্টৰ পৰা এবাৰ ভিউ চাই লওক, তাৰপিছত পূবফালৰ পৰা পশ্চিমফাললৈ মজাকৈ নিৰ্মাণ কাৰ্য দেখুৱাম। একেবাৰে সন্মুখৰ পৰা চাই আছে গুৱাহাটী গেটৱে ফেৰী টাৰ্মিনেলৰ নিৰ্মাণ কাৰ্য, আপোনালোকে চাওক। 80% কাম অলৰেডি কমপ্লিট হৈ গৈছে, কাৰণ এই বছৰতে এইটো অপেনিং হৈ যাব। আমাৰ সকলোৰে কাৰণে বহুত ভাল খবৰ। সন্মুখৰ পৰা আপোনালোকে দেখা পালে ন ভিউ, সঁচাকৈ আপোনালোকৰ ভাল লাগিছে ন? তো বলক এতিয়া পূবফাললৈ যাম, আহক। সেইটো ফালৰ পৰা নিৰ্মাণ কাৰ্যৰ একেবাৰে পূবফালটো আহি পালোঁ চাওক। পূবফালৰ নিৰ্মাণ কাৰ্য মই ভালকৈ দেখুৱাই আছোঁ। সন্মুখতে চাওক MMCH কেম্পাছত প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ নিৰ্মাণ কাৰ্য। মই একেলগে দুয়োটা কেম্পাছৰ ওপৰতে ভিডিঅ' লৈ আহিম, আপোনালোকে চিন্তা কৰিব নালাগে। কিন্তু আজি আপোনালোকে চাওক মডাৰ্ণ ৰিভাৰ ফেৰী টাৰ্মিনেলৰ নিৰ্মাণ কাৰ্য আৰু চাওক পণ্টুনৰ নিৰ্মাণ কাৰ্য। পানী বাঢ়ি আছে ফ্ৰেণ্ডছ, তো তললৈ নামি যাব পৰা নাই। ইয়াৰ পৰা চাওক পণ্টুন বুলি কোৱা হয়, ফ্লটিং পণ্টুন। ভালকৈ দেখুৱাবৰ কাৰণে মই একেবাৰে নদীৰ পাৰত নামি আহিলোঁ, আপোনালোকে চাওক ফ্লটিং পণ্টুনছৰ নিৰ্মাণ কাৰ্য। আৰু ফ্ৰেণ্ডছ, এই নতুন মডাৰ্ণ ৰিভাৰ ফেৰী টাৰ্মিনেলটোত একেলগে 4খন ফেৰী ৰখাৰ কাৰণে ব্যৱস্থা কৰা হ'ব, পাৰ্ক কৰাৰ কাৰণে। আগতে ফেৰীবোৰ পাৰ্ক কৰাৰ কাৰণে বহুত অসুবিধা হৈছিল ইয়াতে, এতিয়া আৰু সেই অসুবিধা নাথাকে। চাওক ফ্লটিং পণ্টুনৰ নিৰ্মাণ কাৰ্য পুৰা কাম চলি আছে ফ্ৰেণ্ডছ, কাৰণ অতি সোনকালে অপেনিং হৈ যাব। পূবফালৰ পৰা চাওক, তথাপিও মই চেষ্টা কৰিম পাৰ্মিশ্যন লৈ ভিতৰত যাবৰ কাৰণে, আপোনালোকে চিন্তা কৰিব নালাগে। সেইটো ফালৰ পৰা মানে পূবফালৰ পৰা আগুৱাই আহি চাওক মই ৰিভাৰ ফেৰী টাৰ্মিনেলৰ পশ্চিমফালৰ এণ্ট্ৰি গেটখন পাই গ'লোঁ। নিৰ্মাণ কাৰ্য ইয়াৰ পৰা আৰম্ভ হৈ গৈছে আৰু মই নামি কিনে গৈ দেখুৱাই আছোঁ আপোনালোকক নদীৰ মাজলৈ কিমানখিনি কাম হৈছে। চাওক ইফালেও আছে ফ্লটিং পণ্টুন আৰু ইফালে চাওক কাম চলি আছে পূৰা। এই ৰিভাৰ টাৰ্মিনেলটোত কেফেজ, কেণ্টিন, ৰেম্পছ, ৱেইটিং ৰুমছ আদি বিভিন্ন ধৰণৰ ফেচিলিটি থাকিব, কাৰণ এইটো মডাৰ্ণ টেকন'লজি ইউজ কৰা হৈছে ইয়াতে। অলপমান আগলৈ যাব পাৰি আপোনালোক ভালকৈ দেখুৱাবৰ কাৰণে, এখন এণ্ট্ৰি গেট মই দেখুৱাইছোঁহে, মেইন ৰোড, মেইন ৰোডৰ পৰা এণ্ট্ৰি গেট, অলপমান আগুৱাই যাম।
এনটি কোম্পানীয়ে কনস্ট্রাকশন কৰি থকা আপোনালোকে গুৱাহাটীৰ ফেন্সি বজাৰৰ নতুন ফেৰী টাৰ্মিনেলৰ নিৰ্মাণ কাৰ্য চাই আছে। আৰু ফ্ৰেণ্ডছ, আমি সকলোৱে জানো যে ব্ৰহ্মপুত্ৰ নদীৰ পানীৰ কাৰেণ্ট বহুত বেছি, তাৰোপৰি খৰালি পানী শুকাই যায়, বাৰিষাত বহুত বেছি পানী হয়। তো এইবোৰৰ কাৰণত ফেৰী আৰু যাত্ৰীবোৰৰ বহুত অসুবিধা হয়। কিন্তু এতিয়া আৰু অসুবিধা নহয়, কাৰণ এই নতুন ফেৰী টাৰ্মিনেলটোৱে পানীৰ এডজাষ্টমেণ্ট কৰি ল'ব, মানে পানীৰ যিটো ফ্লাকচুৱেশ্যন আছে, উঠা নমা আছে, সেইটো এডজাষ্টমেণ্ট কৰি ল'ব। নদীৰ মাজলৈ যে ব্ৰিজৰ নিচিনা বনাই দিছে আপোনালোকে নিশ্চয় দেখা পাইছে, মানে এইবোৰে যাত্ৰীবোৰ অহা যোৱা কৰিব পাৰিব আৰু ফেৰীবোৰ আগত পাৰ্ক কৰিব। প্ৰায় 200 মিটাৰমান দূৰলৈকে বনোৱা হৈছে। নদীৰ পাৰৰ পৰা আপোনালোক দেখুৱাইছোঁ পুৰা নিৰ্মাণ কাৰ্য নদীৰ মাজলৈ হৈছে। চাওক, আৰু সন্মুখত চাওক এখন নতুন ফ্লটিং পণ্টুন, আৰু একেবাৰে আগলৈ চাওক, বহুত আগলৈ, প্ৰায় 200 মিটাৰ আগলৈকে কাম হৈছে। 300 কোটিৰো বেছি বাজেটৰ গুৱাহাটীৰ ফেঞ্চি বজাৰৰ নতুন নদী ঘাটটো বুলি নহয়, আভ্যন্তৰীণ জল পৰিবহণ বিভাগে অসমত উত্তৰ গুৱাহাটী, উমানন্দ, অফলামুখ আৰু নিমাতীঘাটত নতুনকৈ 4টা ফেৰী টাৰ্মিনেল বনাই আছে, একেবাৰে নতুনকৈ। গোটেইকেইটা ফেৰী টাৰ্মিনেল মুকলি হোৱাৰ পিছত অসমৰ জল পৰিবহণ ব্যৱস্থাটো বহুতখিনি উন্নত হৈ পৰিব। আপোনালোক যিমান পাৰি ভালকে দেখুৱাবৰ কাৰণে মই এবাৰ ফেৰী ঘাটত উঠি আহিলোঁ। চাওক, আৰু ইয়াৰ পৰা চাওকচোন আপোনালোকে নতুন ফেৰী টাৰ্মিনেলৰ নিৰ্মাণ কাৰ্য। নদীৰ পাৰৰ পৰা উঠি আহি মই আকৌ পশ্চিম ফালৰ গেটখন পালোঁ নদী ঘাটৰ। চাওক, আজিৰ ভিডিঅ'টোত আপোনালোকৰ সঁচাকৈ ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আশীৰ্বাদ চাই মোৰ চেনেলত এটা ছাবস্ক্ৰাইবটো কৰি দিব, কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে। তো আজিলৈ এৰিছোঁ দিয়ক, বাই বাই।